নমস্কার স্বাগতম আপোনাক বিয়লৰ খবৰলৈ মই কৃপাঞ্চল ৰাজবংশে তিনিচুকীয়াৰ মাকুমৰ ইমাম হত্যাকাৰীক গ্ৰেপ্তাৰ কৰা হৈছে প্ৰত্যক্ষদৰ্শী ইব্ৰাহিম আহমেদে হত্যা কৰিছিল ইমাম গৰাকীক হত্যাকাণ্ড সংঘটিত কৰি অন্য ৰূপ দিব বিচাৰিছিল এগৰাকী হত্যাকাৰীয়ে নিজৰ চকুৰ সন্মুখতে দুৰ্বৃত্তই হত্যা কৰিছিল বুলি উল্লেখ কৰিছিল হত্যাকাৰী ইব্ৰাহিমে আৰু উল্লেখ কৰি থম তিনিচুকীয়া মাকুমৰ কলাবাৰীৰ মছজিদত ডিঙিত ৰেপি হত্যা কৰিছিল তেজিববুৰ ইছলাম নামৰ 55 বছৰীয়া ইমামক ঘটনা সন্দৰ্ভত দুজনক আটক কৰি সোধা পোছাও কৰিছিল তিনিচুকীয়া আৰক্ষীয়ে হত্যা কৰা দেখা পাইছিল বুলি জনাইছিল ইব্ৰাহিম আহমেদে কিন্তু আৰক্ষীৰ জেৰাত হত্যাৰ কথা স্বীকাৰ কৰিছে ইব্ৰাহিমে জনাই আছো আপোনাক খবৰ শেহতীয়া তিনিচুকীয়াৰ ইমাম হত্যাকাৰীক কৰা হৈছে গ্ৰেপ্তাৰ প্ৰত্যক্ষদৰ্শী ইব্ৰাহিম আহমেদে হত্যা কৰিছিল ইমামগৰাকীক আৰু এই হত্যাকাণ্ড সংঘটিত কৰি অন্য ৰূপ দিব বিচাৰিছিল এগৰাকী হত্যাকাৰীয়ে নিজৰ চকুৰ সন্মুখতে দুৰ্বৃত্তই হত্যা কৰিছিল বুলি উল্লেখ কৰিছিল হত্যাকাৰীক ইব্ৰাহিমে আহি দেখিছোঁ জনাবক মাৰাই দেখিছোঁ মই মানে মাৰা দেখিছোঁ আৰু মই পাছফালে বচাবলৈ চেষ্টা কৰাত জনাবক ভিতৰত মাৰিলে ভিতৰত মৰাৰ পাছত মই মানে পিছফালৰ পৰা ধৰি তাক চুচুৱাই আনিলে বাহিৰলৈ মানুহটো আপুনি সম্পূৰ্ণ দেখিলে মানে পূৰা সম্পূৰ্ণ দেখিছিল এতিয়া মানুহটো চিনি নাপাওঁ নহয় ইমামজন আহি পিনি আজান দিলে তাৰপিছত দোৱা পঢ়ি পিনি নামাজত গৈছিলে সেইটো সময়ত কোনোবা আহি পিনি মানে পিছফালৰ পৰা এটেক কৰিছে ভিতৰত সোমাই পিনি ৰাতিপুৱা অঁ ৰাতিপুৱা তাৰপিছত সেইটো সময়তে ল'ৰা এজন আহিছিল নামাজ পঢ়িবলৈ সি দেখিছে গৈ পিনি মানে তাক মাৰি আছে যে সেই ল'ৰাটোৰ লগত মানে ই টানা টানি কৰিছে ল'ৰাটোক এইফালে ওলাই আনিলে সেই ল'ৰাটো ঢকিয়াই পিনি তাক আকৌ গৈ পিনি ভিতৰত ভিতৰৰ পৰা ইমামজনক টানি পিনি গেটলৈকে আনি পিনি খুৰাকৈ মানে হেৰি কৰিছে তহজিবুল ইছলাম ইমাম তহজিবুলক হত্যা কৰিছিল ইব্ৰাহিমে যেতিয়াই জেৰা কৰা হ'ল আৰক্ষীৰ দ্বাৰা তাৰ পাছত গোটেইখিনি কথা জলজল পটপট হৈছে কিন্তু তিনিচুকীয়াৰ ইমাম হত্যাকাৰী সেইগৰাকী প্ৰত্যক্ষদৰ্শী যিগৰাকীয়ে কৈছিল মই দেখিছিলোঁ জোতা পিন্ধি আহিছিল এগৰাকী ব্যক্তি বুলি কৈছিল কিন্তু সেইগৰাকীয়ে হত্যা কৰিছিল পৰৱৰ্তী সময়ত আটাইখিনি কথা পোহৰলৈ আহিছে আৰু কি শেহতীয়া বিষয়টোক লৈ সাংবাদিক উপাসনা বৰুৱা গোস্বামীয়ে আমাক ঘটনাস্থলীৰ পৰা জনাব অৱশেষত যি তিনিচুকীয়া আৰক্ষীয়ে পুৱাৰ ভাগৰ পৰা যিটো দুজনক আটক কৰিছিলে তদন্ত আৰম্ভ কৰিছিলে পুৱাৰ ভাগতে আৰু যিটো অতিৰিক্ত আৰক্ষী অধীক্ষক বিবাস দাসৰ নেতৃত্বত এই তদন্ত কৰা হৈছিলে আৰু মাকুম আৰু তিনিচুকীয়া আৰক্ষীৰ সহযোগত আচলতে যি ঘটনা সংঘটিত হৈছে সেয়া তদন্ত অব্যাহত থাকে তাৰপিছত গম পোৱা যায় অৱশেষত যিহেতু যিগৰাকী প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে ভাষ্য দিছিলে সকলোৰে আগত সেই প্ৰত্যক্ষদৰ্শকগৰাকী নিজে আচলতে এই হত্যাকাৰী হয় আৰু তেখেতে এই জঘন্য ঘটনা সংঘটিত কৰিছিলে তিনিচুকীয়াৰ মাকুমত যিহেতু পুৱাৰ ভাগৰ পৰা এক চাঞ্চল্য বিৰাজ কৰিছিলে সমগ্ৰ তিনিচুকীয়া জিলাতে আচলতে এনেধৰণৰ ঘটনা যে তিনিচুকীয়া জিলাৰ মাকুমত মাজমজিয়াত আচলতে এগৰাকী ইমাম যি তেখেতে যিটো পুৱাৰ ভাগৰ পৰা আচলতে নামাজ পঢ়ে সকলো সদায় তেওঁ আহে 4 বজাত নামাজ পঢ়িবলৈ কিন্তু আজি যিহেতু পুৱাৰ ভাগত এই ইমামগৰাকীক আচলতে হত্যা কৰা হয় তেখেত বিহাৰৰ বুলি কিমান জানিব পৰা যায় আৰু যি ওচৰ চুবুৰীয়া লোক সকলোৱে এটা কথা কৈছে যে এক সহজ সৰল মানুহ এক ভাল মানুহ আছিলে তেখেত কিন্তু ইতিমধ্যে যিগৰাকী প্ৰত্যক্ষদৰ্শী ইতিমধ্যে ভাষ্য আমি তেখেতৰ নিউজ18ত দৰ্শক শুনাইছিলোঁ আৰু তেখেতে আৰক্ষীৰ আগত আচলতে নিজৰ ভাষ্য ৰাখিছিলে তেখেতে আচলতে এই ঘটনাক কেনেদৰে সংঘটিত কৰা হয় সমগ্ৰ ঘটনাটো বিৱৰণ কৰে কিন্তু আৰক্ষীয়ে যিহেতু ওচৰত কোনো সাৰি যাব নোৱাৰে সেয়াই আজি আমি দেখিবলৈ পাইছোঁ যিহেতু নিজে যি ঘটনা বৰ নিৰ্মমভাৱে হত্যা কৰিছিলে তেখেত যিগৰাকী প্ৰত্যক্ষদৰ্শী আছিলে আৰু তেখেতে আচলতে নিজৰ জালত নিজে ফচি গ'ল বুলি ইতিমধ্যে ক'ব লাগিব অৱশেষত আৰক্ষীৰ ওচৰত হাৰ মানিলে আৰু এই ঘটনা যিহেতু তিনিচুকীয়া আৰক্ষীৰ বৃহৎ সফলতা যিহেতু দুঘণ্টাৰ ভিতৰতে তিনিচুকীয়া আৰক্ষীয়ে সমগ্ৰ কেছ আচলতে তেওঁ ছল্ভ কৰিছে বুলি ক'ব লাগিব এই মুহূৰ্তত সকলোৱে আচলতে ৰাইজে শলাগ লৈছে তিনিচুকীয়া আৰক্ষীৰ এক জঘন্য হত্যাকাণ্ড যিটো পুৱাৰ ভাগতে তিনিচুকীয়া জিলাৰ মাকুমত আচলতে সংঘটিত হৈ গৈছিলে এগৰাকী ইমামক আচলতে মাৰি পেলোৱা হৈছিলে পুৱাৰ ভাগত কিন্তু এই মুহূৰ্তত যিহেতু তিনিচুকীয়া আৰক্ষীৰ বৃহৎ সফলতা ব্ৰেকিং নিউজ ব্যক্তিগত সহায়কৰ অভিযোগত খণ্ডন আপৰ পাৰিষদ মাছুমা বেগমৰ ব্যক্তিগত সহায়ক মনোৱাৰা বেগমে পাৰিষদগৰাকীৰ বিৰুদ্ধে উত্থাপন কৰিছিল দুৰ্নীতিৰ এক বৃহৎ অভিযোগ মনোৱাৰা বেগমক ব্যক্তিগত সহায়ক হিচাপে নিযুক্তি দিয়া নাছিল বুলি উল্লেখ কৰিছে মাছুমা বেগমে ইতিমধ্যে আৰক্ষীয়ে ভাষ্য সংগ্ৰহ কৰিছে মাছুমাৰ মনোৱাৰা বেগম কৰ্মী হিচাপে আছিল কোনো ধৰণৰ টকা দিয়া হোৱা নাই ধন সংগ্ৰহ কৰাৰ বাবে অব্যাহতি দিয়া হৈছিল মনোৱাৰা বেগমক খবৰ শেহতীয়া জনাইছোঁ আকৌ এবাৰ আপোনাক এই মুহূৰ্তৰ খবৰ ব্যক্তিগত সহায়কৰ অভিযোগ খণ্ডন কৰিছে আপৰ পাৰিষদ মাছুমা বেগমে ব্যক্তিগত সহায়ক
মনুৱাৰা বেগমে পৰিষদ গৰাকীৰ বিৰুদ্ধে উত্থাপন কৰিছিল দুৰ্নীতিৰ অভিযোগ। মনুৱাৰা বেগমক ব্যক্তিগত সহায়ক হিচাপে নিযুক্তি দিয়া নাছিল বুলি উল্লেখ মাসুমা বেগমৰ। ইতিমধ্যে আৰক্ষীয়ে ভাষ্য সংগ্ৰহ কৰিছে মাসুমা বেগমৰ। মনুৱাৰা বেগম কৰ্মী হিচাপে আছিল, কোনো ধৰণৰ টকা দিয়া হোৱা নাই, ধন সংগ্ৰহ কৰাৰ বাবে অব্যাহতি দিয়া হৈছিল মনুৱাৰা বেগমক। আমি ইফালে আনফালে আপোনাক সেই দৰখাস্তখনো দেখুৱাইছোঁ। পৰিষদগৰাকীৰ বিৰুদ্ধে উত্থাপন হৈছিল দুৰ্নীতিৰ অভিযোগ। পি এ মনুৱাৰা বেগমে উত্থাপন কৰিছিল এই অভিযোগ আৰু মনুৱাৰা পি এ নাছিল বুলি মন্তব্য কৰিছে শেহতীয়াকৈ পৰিষদগৰাকীয়ে। কথা তেও যেনেকে কলে পিএ বুলি তেও পিএর আগতে হুদিব লাগিছিল তাই কিবা পিএর অ্যাপয়েন্টমেন্ট আছে নেকি। মই তেনেকুৱা কোনো ধৰণৰ পিএর অ্যাপয়েন্টমেন্ট দিয়া নাই মানে তেওক, যেহেতু তেও মানে এজনী আপৰ কৰ্মী আছিলে। তো মোৰ অফিচত আহি এনেকে বহুত আপৰ কৰ্মী আহে, সবকো আমি সমান চকুৰে চোৱা হয়। সো এনেকে অহা যোৱা কৰে, মই কাকো ওলাই দিব নোৱাৰোঁ অফিচত আহিলে। মিটিং চিটিং হ'লেও কেতিয়াবা যায় বাৰু মোৰ লগত, সেনেকে বহুত লোক মানুহো যায় মোৰ লগত। তাৰপিছত মই মানে দুই এজন মানুহে মোক মানে অভিযোগ দিলে আৰু মানে মনুৱাৰাৰ কথা, যে তাই বোলে মোৰ নামটো মানে মিছ ইউজ কৰি আছে, মানে মই কাউন্সিলৰ লগত থাকোঁ, মই আপোনাৰ এইটো কাম কৰি দিম, মোক ইমান টকা দিয়ক, মোক সিমান টকা দিয়ক। তো বস্তুটো মই প্ৰথমতে মানে ইমানকৈ গুৰুত্ব নিদিলোঁ, মানে মই ভাবিলোঁ চাগে তাইকো সুধিলোঁ, তাই মানে বস্তুটো ট'টেলি মানা কৰি দিলে যে নহয় তেনেকুৱা একো নহয়। কিন্তু পিছত যেতিয়া মই দুই এজনৰ পৰা শুনিলোঁ, মই মানে হাতিলৈ তাইক ধৰিলোঁ, তাৰপিছত তাইক মানে অফিচত আহিবলৈ মানা কৰিলোঁ, তুমি নাহিবা, কাৰণ যিহেতু আমাৰ পাৰ্টিটো ইমান নীট এণ্ড ক্লিয়াৰ হয় আৰু তুমি যিটো মোৰ নামটো লৈ দুৰ্নীতি কৰি আছা, চ' সেইটোৰ কাৰণে মোৰ অলপ অসুবিধা হ'ব পাৰে। চ' মানে মই নিজে তেওঁক মানা কৰি দিলোঁ, তুমি আজিৰ পৰা অফিচত নাহিবা। এতিয়া চাওক, কথাটো হ'ল যে তাইক যেতিয়া ওলাই দিয়া হ'ল, ওলাই দিয়াৰ পিছত এতিয়া তাই মোৰ ওপৰত এইবোৰ এলিগেশ্যনছ লগাইছে। এইটো মানুহৰ নিয়মেই, এইটো যিমান দিন লগত আছে, যিমান দিন কিবা পাই আছে ভাল, যেতিয়া একো নাপাওঁ নোপোৱা হ'ল বা কিবা হেৰি হ'ল, তেতিয়া এইবোৰ দেহেৰ কথা ওলায় বাৰু। আৰু যিহেতু তাই আৰু বহুত কিবাকিবি এলিগেশ্যনছ লগাইছে, মই যিহেতু এফ আই আৰ দিছে মোৰ নামত, মই চালোঁ যিহেতু তাই মোৰ কেৰেক্টাৰৰ ওপৰত আঙুলি উঠাইছে। এজনী ছোৱালী বা এজনী মহিলাৰ ওপৰত যেতিয়া আঙুলি উঠোৱা হয় কেৰেক্টাৰৰ ওপৰত, সেইটো বহুত মানে লজ্জাজনক কথা, কাৰণ তাইও এজনী মহিলা হয়। ধৰক মোৰ দিনটোত উঠা বহা বহুত ল'ৰাৰ লগত হ'ব পাৰে, বহুত মানুহৰ লগতো মই লগ পাওঁ বা কিবা কৰোঁ, আজি যদি মই আপোনাৰ কথা পাতিছোঁ সেইবুলি মোৰ আপোনাৰ লগততো আৰু বেয়া হেৰি নাই, সম্পৰ্ক নাই, তেনেকুৱা যদি অভিযোগ দিয়ে মানুহবোৰে, তো মহিলাবোৰ কেনেকৈ ওলাই কাম কৰিব বাহিৰত? আমি যদি মহিলাই মহিলাক টাৰ্গেট কৰোঁ, তো আমাৰ মানে ফিউচাৰটো কেনেকৈ আমি ক'ম যে আমাৰ মানে সমাজটো উন্নতি হওক কিবা হওক? তো সেইবোৰ আমি মুখেদি কৈ নাই, আমাৰ মেণ্টেলিটি মানে আগবাঢ়িব লাগিব। আৰু যিহেতু মই তাইৰ ওপৰত একো আঙুলি নুঠাওঁ, মই এজনী মহিলা হয়, মানুহে নিজৰ কেৰেক্টাৰ নিজে মানে চাৰ্টিফিকেট কৰে, তাই নিজৰ চাৰ্টিফিকেট তাই নিজে দিছে, তাই যেনেকুৱা এজনী ছোৱালী হয় যেনেকুৱা মেণ্টেলিটিৰ হয় তাই সেইটো প্ৰুভ দিছে একচুৱেলি। সেইখিনিয়ে। মীনা বুন্দা কাণ্ডৰ চিন ৰিক্ৰিয়েশ্যন কৰিছে চানমাৰী আৰক্ষীয়ে। অভিযুক্ত দিনেশ আগৰৱালাক চানমাৰী আৰক্ষীয়ে জেৰা কৰি আছে। আমি মুহূৰ্তত পাছফালে আপোনাক সেই দৃশ্য দেখুৱাইছোঁ। দুঘণ্টা জেৰাৰ অন্তত যাবলৈ দিয়া হৈছে দিনেশ আগৰৱালাক আৰু চিন ৰিক্ৰিয়েশ্যনৰ সেইটো দৃশ্য এই মুহূৰ্তত ওপৰৰ পৰা তেনেকৈ পেলাই দিয়া হৈছে। আৰক্ষীয়ে প্ৰথমতে ওপৰলৈ নিছে, কেনেকৈ পৰিব পাৰে, ন নম্বৰ মহলাৰ পৰা পৰিব কেনেকৈ পাৰে, আৰক্ষীয়ে চাইছে, তাৰ পৰা তলত গৈছে, সেই আটাইখিনি দৃশ্য এই মুহূৰ্তত আমি দেখুৱাবলৈ যত্ন কৰিছোঁ আপোনাক। ঘটনা সন্দৰ্ভত দুখন থানাত দুখন এজাহাৰ দাখিল কৰা হৈছে। 1 ছেপ্টেম্বৰত ৰহস্যজনকভাৱে মৃত্যু হৈছিল মীনা মুণ্ডাৰ। প্ৰথমতে নাম জানিব পৰা হোৱা নাছিল যুৱতীগৰাকীৰ। অট্টালিকাৰ পৰা মৃত্যু হৈছিল পৰি বনকৰা কিশোৰী মীনা মুণ্ডাৰ। শিলপুখুৰীৰ প্ৰকৃতিশ নিবাসত সংঘটিত হৈছিল এই দুৰ্ঘটনা। ঘৰৰ গৰাকীয়ে বনকৰা কিশোৰীগৰাকীক নিৰ্যাতন চলোৱাৰ অভিযোগ আছিল। দিনেশ আগৰৱালাৰ বিৰুদ্ধে নিৰ্যাতনৰ অভিযোগ আছিল। বনকৰা কিশোৰীক শাৰীৰিক মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ। পৰিয়ালক ফোনযোগে জনাইছিল ভুক্তভোগী কিশোৰীয়ে। কিশোৰীগৰাকীক পৰিয়ালৰে যোগাযোগ ৰাখিবলৈও দিয়া নাছিল গৰাকীয়ে। কিশোৰীগৰাকীৰ শেষকৃত্য গুৱাহাটীত গোপনে কৰাৰ পৰিকল্পনা কৰিছিল দিনেশ আগৰৱালে। আৰু এই আটাইখিনি কথা তদন্তৰ পাছত এটা এটাকৈ পোহৰলৈ আহিছে। চিন ৰিক্ৰিয়েশ্যনৰ আপোনাক এক্সক্লুচিভলি দৃশ্য দেখুৱাইছোঁ নৱম মহলাৰ, আৰু তাৰ ওপৰত আছিল ছাদ, তাৰ ওপৰত আৰু অট্টালিকা নাছিল, বিল্ডিং নাছিল, তাৰ ওপৰৰ পৰা দলিয়াই দিয়া হৈছে। এয়া চিন ৰিক্ৰিয়েশ্যনৰ বাবে ইতিমধ্যে এটা প্ৰতিকৃতি দলিয়াই দিয়া হৈছে। আৰু আৰক্ষীয়ে জোৰদাৰ গতিত তদন্ত অব্যাহত ৰখাৰ সময়ত কেইবাটাও দিশ এই মুহূৰ্তত পোহৰলৈ আহিছে। কি কৰিবলৈ দিছিল গৰাকীয়ে, কি কৰিবলৈ দিয়া নাছিল, জড়িত আছে নেকি গৰাকী বা গৰাকীৰ ওচৰ চুবুৰীয়া বা আন কোনো, আটাইখিনি দিশ আৰক্ষীয়ে শেহতীয়াকৈ পৰ্যবেক্ষণ কৰিছে। ঘটনাটো পুনৰাবৃত্তি হৈ আছে, কি ধৰণে মানে এতিয়া চাইকলজিৰ কথাও আছে, বহুত
বহুত এক্সপেক্ট আছে, সেইটো আমি জানিব চেষ্টা কৰিছোঁ। সেইটো কাৰণে আজি প্ৰায় চেইন ৰিক্ৰিয়েট কৰা দাম এটা লৈ পেলাই ক'ৰ পৰা পেলাই দি পেলাই কি ধৰণে মানে বস্তুটো আমি চেষ্টা কৰি আছোঁ জানিব কাৰণে। এইটো পৰ্যায়ত ইয়াৰ বিষয়ে কোৱাটো অনুচিত হ'ব, কাৰণ এইটো তদন্ত এতিয়াও চলি আছে। তদন্ত শেষ হোৱাৰ পিছতে আমি পৃথকভাৱে ক'ব পাৰিম যে ঘটনাটো কি ধৰণে হয়, তেওঁ পানীটো ক'ৰ পৰা কোনোবাই ঠেলি দিলে নে ছোৱালীজনী নিজে জপিয়াই দিলে। কেপ্টাৰ তেনেকৈ কৰা হোৱা নাই, সেইটো আমি অলৰেডি যাৰ ঘৰত কাম কৰিছিলে ডক্টৰ দিনেশ আগলা তেওঁ ঘৰৰ মানুহক আমি ফুটোজ কৰিছোঁ আৰু গোটেই এপাৰ্টমেণ্টৰ মানুহক আমি ফুটোজ কৰিছোঁ। এতিয়ালৈকে তেওঁলোকে এৰেষ্ট কৰিব পৰা মানে ঘটনা মানে তদন্ত অহা নাই। আৰু কি আছে বিষয়টোক লৈ শেহতীয়া জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যই আপোনাক সবিস্তাৰে জনাব, বলেন। ঘটনাৰ ডেৰ মাহ পিছত আজি পুনৰ সেই এপাৰ্টমেণ্টত উপস্থিত হৈছিল চানমাৰীৰ আৰক্ষীৰ দল, আৰু আৰক্ষীৰ দল উপস্থিত হৈয়ে চিন ক্ৰিয়েচন কৰিছে আৰক্ষীয়ে। আৰক্ষীৰ বিশ্বাস যে এই চিন ক্ৰিয়েচনৰ জৰিয়তে ঘটনাত সংঘটিত হোৱাৰ যি তদন্ত, সেই তদন্তৰ ক্ষেত্ৰত আৰু এখোজ আগুৱাবলৈ সক্ষম হ'ব। এতিয়া প্ৰশ্ন হৈছে আৰক্ষী এই গোটেই প্ৰক্ৰিয়াত যদিও বা তদন্ত চলাই আছে, কিন্তু তেনে সময়তে এই মুহূৰ্তলৈকে কিন্তু কোনো ক্লু ভেদ কৰিব পৰা নাই। সংবাদ মাধ্যমৰ সন্মুখতো আৰক্ষী শীৰ্ষ বিষয়াই অৱগত কৰিছে যে ঘটনাৰ কিন্তু এই মুহূৰ্তলৈকে কোনো স্পষ্ট ৰূপত উপনীত হ'ব পৰা নাই। হয়তো আৰু অধিক সময়ৰ পিছত এই কথা গোটেইখিনি স্পষ্ট হৈ ওলাব। বিয়লিৰ সংবাদত আৰু খবৰ আছে, এটা বিৰতিৰ পিছত। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। প্ৰথমে হুংকাৰ আৰু তাৰ পিছত হাতে কামে লাগি গৈছে হামাস। আকৌ নৰমেত সংঘটিত কৰাৰ হুংকাৰ প্ৰদান কৰিছিল হামাছে ইজৰাইলত, আৰু সেই অনুসৰি এই হুংকাৰ দিয়াৰ লগে লগে পুনৰ আক্ৰমণাত্মক ৰূপ ধাৰণ কৰিছে হামাছে। আক্ৰমণ পুনৰ আৰম্ভ কৰিছে হামাছে ইজৰাইলত। আমি আপোনাক জনাইছিলোঁ কেনেদৰে হামাছে শিকনি দিয়াৰ বাবে হুংকাৰ প্ৰদান কৰিছিল ইজৰাইলক, আৰু এই হুংকাৰ দিয়াৰ লগে লগেই এতিয়া আক্ৰমণ আৰম্ভ কৰিছে ইজৰাইলত পুনৰবাৰ হামাছে। কেনেদৰে এই আক্ৰমণ সংঘটিত হৈছে? হামাছৰ মুখপাত্ৰ গাজী হামাদে উল্লেখ কৰিছে যে ইজৰাইলক এইবাৰ ৰেহাই দিয়া নহ'ব, ইজৰাইলে এইবাৰ হাত সাৰিব নোৱাৰিব। যোৱা 7 অক্টোবৰত যি নৰম মেদ পাতিছিল হামাছে ইজৰাইলত, সেই ঘটনাৰ পুনৰাবৃত্তি হ'ব। এবাৰ দুবাৰ নহয়, বহুবাৰ এই নৰমেদ যজ্ঞ পতা হ'ব ইজৰাইলত। এই হুংকাৰ আকৌ এবাৰ প্ৰদান কৰিছে হামাছৰ মুখপাত্ৰ গাজী হামাদে। যি সময়ত গাজা ষ্ট্ৰীপ জনশূন্য কৰাৰ পণ লৈ ইজৰাইলে ধাৰাবাহিক আক্ৰমণ অব্যাহত ৰাখিছে, আৰু এইবাৰ ইজৰাইলক প্ৰত্যুত্তৰ দিবলৈ মাৰ বান্ধি থিয় হৈছে হামাছ। কালিৰে পৰা এই খবৰ আমি আপোনাক জনাই আহিছোঁ, আৰু ইতিমধ্যেই ইজৰাইলৰ এখন যুদ্ধ যান ধ্বংস কৰিছে হামাছ সন্ত্ৰাসবাদীয়ে। গাজা ষ্ট্ৰীপত স্থলপথেৰে প্ৰৱেশ কৰা স্থলসেনা বাহিনীৰ ওপৰতো আক্ৰমণ অব্যাহত ৰাখিছে, আৰু গাজী হামাদ যিগৰাকী মুখপাত্ৰ হামাছৰ, এইগৰাকী হামাছৰ মুখপাত্ৰ গাজী হামাদে উল্লেখ কৰিছে যে বিশেষ এটা অগ্ৰগতি লাভ কৰিবলৈ সক্ষম হোৱা নাই পদাতিক বাহিনীয়ে। ইজৰাইলৰ পদাতিক বাহিনীয়ে গাজা ষ্ট্ৰীপত বিশেষ এটা সফলতা লাভ কৰিব পৰা নাই বুলিও দাবী কৰিছে। টেংক বিধ্বংসী ক্ষেপণাস্ত্ৰৰে ধ্বংস কৰা হৈছে ইজৰাইলৰ যুদ্ধযান। নামেৰ নামৰ যুদ্ধযানখন ধ্বংস কৰিছে হামাছে, এই দাবী ইতিমধ্যে হামাছে প্ৰকাশ কৰিছে, যি আক্ৰমণত ইজৰাইলৰ 11 জনকৈ সৈনিকৰ মৃত্যু হোৱাৰ কথাও সদৰি কৰা হৈছে। ইয়াৰ পূৰ্বৰ আক্ৰমণত 15 জনকৈ সেনাৰ মৃত্যু হৈছিল ইজৰাইলৰ, আৰু নামেৰ নামৰ যুদ্ধযানখন ধ্বংস কৰাত ইজৰাইলৰ 11 গৰাকী সৈনিকৰ মৃত্যু হোৱাৰ কথা সদৰি কৰিছে হামাছে।
পুনৰ জনাইছো টেংক বিধ্বংসী ক্ষেপণাস্ত্ৰৰে এই আক্ৰমণ অব্যাহত ৰাখিছে এতিয়া হামাছে ইজৰাইলৰ বিৰুদ্ধে এফালে আকাশ মাৰ্গেৰে যিদৰে অভিযান অব্যাহত ৰাখিছে গাজা ষ্ট্ৰীপত ইজৰাইলে আৰু ঠিক তেনেদৰে এতিয়া ইজৰাইলক প্ৰত্যুত্তৰ দিয়াৰ বাবে সাজু হৈছে হামাছ প্ৰথমে যুদ্ধবিৰতি ঘোষণা কৰিছিল হামাছে কিন্তু এই ক্ষেত্ৰত কোনো ধৰণৰ সঁহাৰি নিদিলে ইজৰাইলে বৰং ইজৰাইলে দুগুণ আক্ৰমণাত্মক ৰূপত আক্ৰমণ অব্যাহত ৰাখিলে আৰু তেনে সময়তে এইবাৰ হামাছো বহি নাথাকো বুলি বাৰে বাৰে সকীয়াই দিছে আৰু ইতিমধ্যে আক্ৰমণ আৰম্ভ কৰিছে শেহতীয়াকৈ গাজাষ্ট্ৰীপৰ বৃহৎ শৰণাৰ্থী শিবিৰ জাবেলিয়া শৰণাৰ্থী শিবিৰত ইজৰাইলে কৰা আক্ৰমণৰ পিছতে পৰিস্থিতি ক্ৰমাৎ জটিল হৈ উঠা পৰিলক্ষিত হৈছে যি জাবেলিয়া শিবিৰত প্ৰায় 1,16,000 শৰণাৰ্থী আশ্ৰয় গ্ৰহণ কৰি আছিল যি আক্ৰমণত প্ৰায় 195 গৰাকী লোকৰ মৃত্যু হৈছে আৰু যাক লৈ এতিয়া বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা ধিক্কাৰ গৰিহণা দি থকা হৈছে ইজৰাইলক বিশেষকৈ ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ কাৰ্যালয়ৰ ফালৰ পৰাও এই ঘটনাক যুদ্ধ অপৰাধ বুলি অভিহিত কৰিছে আৰু কটু সমালোচনা কৰিছে ইজৰাইলক তাৰ পৰিৱৰ্তে ইজৰাইলে কৈছে যে ইজৰাইলৰ লক্ষ্য শৰণাৰ্থী শিবিৰ নাছিল ইজৰাইলৰ লক্ষ্য আছিল টেংক বিধ্বংসী ক্ষেপণাস্ত্ৰৰ কামাণ্ডাৰ মহম্মদ আছাৰক হত্যা কৰাৰ সেই পৰিকল্পনা কৰিছিল আৰু যাৰ বাবে সেই আক্ৰমণ সংঘটিত কৰিছিল যি আক্ৰমণত নিৰীহ 195 লোকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল আৰু যাৰ বাবে ইতিমধ্যে কেইবাখনো দেশে ইজৰাইলৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেট কৰা পৰিলক্ষিত হৈছিল বিশেষকৈ বলিভিয়াই কূটনৈতিক সকলো সম্পৰ্ক ছেট কৰাৰ কথা বা সিদ্ধান্তৰ কথা সদৰি কৰিছে আৰু শেহতীয়াকৈ জৰ্ডানেও ইজৰাইলৰ মিত্ৰ জৰ্ডানেও ইতিমধ্যে ইজৰাইলৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেট কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই আক্ৰমণৰ পৰিপ্ৰেক্ষিতত আনহাতে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ সংস্থাই আশ্চৰ্য প্ৰকাশ কৰিছে যে এনেকুৱা এটা নৰসংহাৰক কাণ্ড ইজৰাইলে সংঘটিত কৰিছে কিন্তু তাৰ পিছতো কিয় নীৰৱ হৈ আছে সমগ্ৰ বিশ্ব এই কাণ্ডত যথেষ্ট আশ্চৰ্য প্ৰকাশ কৰিছে ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ সংস্থাই ইফালে পেলেষ্টাইনৰ হামাছ প্ৰশাসনৰ স্বাস্থ্য মন্ত্ৰণালয়ে সদৰি কৰিছে যে এই পৰ্যন্ত অতি শান্তিপূৰ্ণভাৱে সমাপ্ত হ'ল মিজোৰাম বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ দেওবাৰৰ দিনটোত ভোটাৰৰ লগতে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰাৰ্থীসকলে গীৰ্জালৈ গৈ অংশগ্ৰহণ কৰিলে প্ৰাৰ্থনা সভাত এতিয়া মিজো পাহাৰত সকলো অপেক্ষাৰত মঙলবাৰৰ পুৱাটোৰ যিদিনা ভোটাৰ ৰাইজে নিজ পচন্দৰ প্ৰাৰ্থীক ভোট দিব আৰু অতি শান্তিপূৰ্ণভাৱে এনেকৈয়ে এতিয়া মিজোৰামৰ প্ৰচাৰ অভিযান শেষ হৈছে প্ৰচাৰক লৈ বৰ বিশেষ হৈচৈ নাই প্ৰচাৰক লৈ বৰ বিশেষ দৌৰা দৌৰি নাই বেনাৰ পোষ্টাৰো সীমিত সংখ্যক তেওঁলোকৰ মাজত কথা বতৰাও সীমিত সংখ্যক বাহুল্য প্ৰচাৰক লৈ মিজোৰামত একেবাৰেই দেখা নগ'ল আৰু আজি প্ৰচাৰ অভিযান সামৰণি পৰিল প্ৰত্যেকে একেলগে সৰ্বধৰ্ম প্ৰাৰ্থনাত অংশগ্ৰহণ কৰিলে ব্যস্ত হৈছে প্ৰাৰ্থী ভোটাৰ সকলো একেলগে গৈ প্ৰাৰ্থনা কৰাত মিজোৰামত এয়া নিৰ্বাচনৰ বতাহ বলিছে কিন্তু মৃদুকৈ বলিছে শনিবাৰে শান্তিপূৰ্ণভাৱে এনেকৈ নিৰ্বাচনৰ প্ৰচাৰৰ অন্ত পৰা দেখা গৈছে জোৰাম থাংগাক দেখা গৈছে আৰু এনেধৰণে 8,57,000 ভোটাৰে ভোট দিবলৈ সাজু হৈছে মিজোৰাম বিধানসভাৰ নিৰ্বাচনৰ শেহতীয়া কি কি জনাই গৈছোঁ আপোনাক 40খন আসন আছে 40খন আসনত 174 গৰাকীয়ে প্ৰাৰ্থিত্ব আগবঢ়াইছে বৰ্তমান MNFৰ চৰকাৰ আছে মিজোৰামত 2018ত MNFে 26খন আসন লাভ কৰিছিল 40খনৰ ভিতৰত বৰ্তমানৰ মুখ্যমন্ত্ৰী জোৰাম থাংগা NDAৰ অংশীদাৰী দল MNF যথেষ্ট আত্মবিশ্বাসী NDAয়ে তাকে লৈ এইবাৰো MNF আহিব 2018ত কংগ্ৰেছে মাত্ৰ 5খন আসন লাভ কৰিছে JPMে 2018ত লাভ কৰিছিল 8খন আসন
বিজেপি 2018 জয়ী হৈছিল এখন আসন আৰু এমএনএফে 2018 লাভ কৰিছিল 37.7% ভোট কংগ্ৰেছে 2018 লাভ কৰিছিল 29.98% ভোট জেডপিএমে 2018 লাভ কৰিছিল 22.9% ভোট বিজেপিয়ে লাভ কৰিছিল 2018 8.09% ভোট আৰু ইয়া মিজোৰাম বিধানসভাৰ নিৰ্বাচনৰ আপোনাক পৰিসংখ্যা হিচাপত জনাইছো মিজোৰামৰ পৰা প্ৰতিটো খবৰ আমাক দেখুৱাই গৈছে জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আৰু কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত এইবাৰ আমাৰ শেহতীয়াখিনি জনাব তেওঁলোকে আগবঢ়াইছো লুচাই পাহাৰ নিৰ্বাচনৰ যি ৰুণদণ্ডৱী ইতিমধ্যে বিভিন্ন ৰাজনৈতিক দলসমূহে লুচাই পাহাৰ অৰ্থাৎ মিজো পাহাৰত যোৱা কিছুদিন ধৰি চলালে সেই ৰুণদণ্ডৱী তথা নিৰ্বাচনী প্ৰচাৰ কাৰ্যত সমাপ্ত হ'ল আনুষ্ঠানিকভাৱে আজিৰ দিনটোত মাজত অহা কালি দিনটো আছে সোমবাৰ আৰু পৰহি হোৱাৰ লগে লগে পুৱাৰ ভাগৰ পৰা আৰম্ভ হ'ব মিজো পাহাৰৰ 40টা সমষ্টিৰ বিধানসভাৰ নিৰ্বাচন এয়া হ'ল মিজোৰামৰ মিজো হিলছত লুচাই পাহাৰত নৱম সংখ্যক মিজোৰাম বিধানসভাৰ নিৰ্বাচন এই নিৰ্বাচনত কোনে শেষ হাঁহি মাৰিব সেই লৈ ভোটাৰ ৰাইজে মিজো ভোটাৰ ৰাইজে নিৰ্ণয় কৰিব আৰু যিহেতু আনুষ্ঠানিকভাৱে আজি দিনটোত নিৰ্বাচনী প্ৰচাৰ সমাপ্ত হ'ল আজি দেওবাৰ দিনটোত কাৰ্যত কোনো ৰাজনৈতিক দলে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ সক্ষম নহ'ল শনিবাৰ দিনটোত সন্ধিয়াৰ ভিতৰতে নিৰ্বাচনী প্ৰচাৰ প্ৰতিটো দল সংগঠনে সমাপ্ত কৰিলে আজি দিনটোত মিজো ৰাইজ গীৰ্জাসমূহত তেওঁলোকে প্ৰাৰ্থনা সভাত অংশগ্ৰহণ কৰি ব্যস্ত থাকিবলগীয়া হোৱা হেতুকে ৰাজনৈতিক প্ৰচাৰ নচলিল বা নিৰ্বাচনী প্ৰচাৰ নচলিল 40টা বিধানসভা সমষ্টিত আজি 7 নৱেম্বৰ অৰ্থাৎ মঙলবাৰ পুৱাৰ ভাগত অনুষ্ঠিত হ'ব পুৱাৰ পৰা ভোট গ্ৰহণ পৰ্ব অনুষ্ঠিত হ'ব সেই ভোট গ্ৰহণ পৰ্বত দেখা গৈছে যে আশা কৰা হৈছে যদি ৱেডাৰ একেই থাকে ঠিকে থাকে তেতিয়াহ'লে পুৱাৰ ভাগৰ পৰা ভোট কেন্দ্ৰসমূহত ভোটাৰ ৰাইজ ওলাই আহি শাৰী পাতি নিজৰ নিজৰ পচন্দৰ প্ৰাৰ্থীক ভোটাধিকাৰ সাব্যস্ত কৰিব মিজোৰামত ভোটাৰ সংখ্যা খুব কম ইয়াত জনসংখ্যা অতি পাতল আৰু ইয়াৰ জনসংখ্যাৰ হিচাপত যদি আমি চাওঁ যে 10 লাখ জনসংখ্যা আছে তাৰে 8,57,000 গৰাকী ভোটাৰ আছে আৰু মই এইবাৰ ক'ব বিচাৰিম যে 176গৰাকী বিভিন্ন ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে এইবাৰ মিজোৰামৰ বিধানসভাৰ নিৰ্বাচনত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে প্ৰাৰ্থী হিচাপে থিয় দিছে তাৰ ভিতৰত কংগ্ৰেছৰ আটাইকেইটা সমষ্টি তথা 40টা সমষ্টিতে তেওঁলোকে প্ৰাৰ্থী দিছে যোৱা 18 চনৰ পৰা তেওঁলোক শাসন ভাৰত নাই MNF শাসন ভাৰত আছে শাসনৰ মজিয়াত আছে জোৰামথাংগে শাসন চলালে যোৱা 5 বছৰ জোৰামথাংগাৰ নেতৃত্বাধীন MNF মিজো নেশ্যনেল ফ্ৰণ্টৰ তৰফৰ পৰা এইবেলি তেওঁলোকে আটাইকেইটা সমষ্টিত অৰ্থাৎ 40টা সমষ্টিতে প্ৰাৰ্থী পক্ষেপ কৰিছে আন এটা আঞ্চলিক দল যিটো চৰ্চা চলি আছে সেই আঞ্চলিক দলটো মিজো ৰাইজৰ মাজত যথেষ্ট জনপ্ৰিয়তা লাভ কৰিছে আৰু ৰাইজে সমৰ্থন কৰিছে বুলি ৰাজনৈতিক মহলত চৰ্চা চলিছে আৰু মিজো যুৱকসকলেও এই ক্ষেত্ৰত বিশেষ এই দলটোৰ প্ৰতি আকৰ্ষিত হোৱা বুলি ৰাজনৈতিক মহলত চৰ্চা হৈছে সেই মিজো ৰাজনৈতিক আঞ্চলিক দলটো ZPM সেই দলটোৱেও আটাইকেইটা সমষ্টিতে এইবেলি প্ৰাৰ্থী পক্ষেপ কৰিছে